Tene ka dora kot dekhi sile. Video bonai bonai. Yeah. আৰম্ভ কৰিছো হৰাঘাট বিজৰ পৰা আৰু এয়া দাদা আছে আৰু লগতে আপোনালোকৰ লাখ টকে মানুহ আছে বিচাৰত নমস্কাৰ কি খবৰ মিন্দৰ দাদাৰ ফেমিলি লৈ একদম হিয়াবৰা মৰণ জনালো দে ইয়েছ আৰু আমি আজি গৈ আছো নীলোৎপল চলিহা বন্ধুৰ বিয়াত ইয়েছ এয়া আৰম্ভ কৰিছো 4:30 বাজিল হৰাঘাট বিজৰ ওপৰৰ পৰা অলপমান বেলেগকে সূৰ্যৰ কিৰণ গতিকে চাওঁ তাত কাক কাক লগ পাওঁ আৰু বন্ধুক বিয়াৰ শুভেচ্ছা দিব লাগিব নে কি কোৱা শুভেচ্ছা আৰু তোমালোকৰো বিয়া মই খাব যোৱা নাই গতিকে তোমালোককো বিয়াৰ শুভেচ্ছা দিম নালাগে অকল বিয়াৰ শুভেচ্ছা দিলে নহব লাখ টকীয়া উপহাৰ লাগিব লাখ টকীয়া উপহাৰ লাগিব ইয়েছ লাখ টকীয়া মানুহৰ লগত বলক লাখ টকীয়া বিয়া খাব যাওঁ আমি এই খতৰা সত্ৰ যোৱা ৰাস্তা কোনটো ফালে ঘূৰা সিধা এইটো কি জাগা লাউজান লাউজান আচ্ছা আমি লাউজান পালোঁ খতৰা সত্ৰ যোৱা এইটো সিধা ৰাস্তা আৰু ভাল লগা কথাটো কি জানানে এই ৰাস্তাটোত ইমান গৰু মানে এইয়া চাব আৰু আগত অলপমান আগত গ'লেই গৰু পাব ন বহুত গৰু আছে একদম মানে ৰাস্তাতে ওলাই আছে কিন্তু এটা অসুবিধাও হয় দিয়ক গৰু বুলি নহয় মানে ক'ব নাপায় বাৰু কিন্তু তেওঁলোকে এইছে এই গৰুৱে গৰু চাৰি গৰু অঁ সেইটো অলপ কথা এটা থাকে কিন্তু ভালো লাগে এইবিলাকে ফ্ৰেছ গাখীৰ খাব পাৰে আমি বা কিবা অৰ্ডাৰৰ গাখীৰ খাওঁ ন কি খুৰা সত্ৰ সত্ৰ পাই গ'লো বিয়া ঘৰ মানে ইপিনে ধুনীয়াকৈ ৰাস্তাতে লিখি দিছে গতিকে টেনচন নাই আৰু বাইদেউ বিয়া পাই যাম ন এইয়া আমি সোমাই আহি আছোঁ এয়া দৰা কইনা ইয়েছ বহুত দূৰ অহাৰ পিছত আহি পালোহি আৰু এয়া ধুনীয়াকৈ ধুনীয়া লাগিছে এয়া ৰভাতলি এতিয়া সময় হৈছে প্ৰায় 6:30 বাজিছে আমাৰ ডেৰ ঘণ্টামান লাগি গ'ল আৰু এয়া ডাইৰেক্ট বন্ধুকে লগ কৰি দিওঁ আৰু বহুত কষ্ট কৰি আহিলে আৰু স্পেচিয়েলি চুমকাৰ ভাল ফেন ইউনিভাৰ্চিটিৰ ফেন তাকেই এইটো শুভেচ্ছা থাকিল দেই মই ধৰি দিছোঁ কাৰণ মোৰ অভ্যাস আছেতো কেমেৰা ধৰা আহিলা ইমান কষ্ট কৰি একোতো অসুবিধা হোৱা নাই ভালকে পাইছা মোৰ লগত মৃদু স্মিতা আহিছে মৃদু স্মিতা অঁ তাইও আহিছে দিয়া অলপ বহি লওঁ এই ভাল লাগিল দেই অলপমান বহি লওঁ তাৰপিছত বাকী ভয় খাইছ নেকি ভয় নাখাবা ভয় নাখাবা অনুভৱ কৰা বিয়াত আমি একেলগে আহিছোঁ নচুৱাই দিছোঁ আৰু কিয় একেলগে নাচাবলৈ বেছি ভাল লাগিব নকৰে আছে
পারি ইপিনে মানে সুবা খাইছে না না খাবো লগা আমার একদম মজা আর মাংস তো একদম খাসি মাংস কব নালে দুই পিস ঠেসি দিছি সুমাই দিছি ঠেসি দিছি সুমাই দিছি আর ইপিনে গোটে গেরা একদম বহি আছে এই ভাই ইপিনে নীলোৎপল চলিহাৰ মানে যিটো মানে ৰান্ধনীশাল মানে ফাটল তো ঢের কিবা কিবি খানা বাইরে তামোল কাটি আছে আর এটাই আসলে তো ভিডিওটা লাহে লাহে হ্যাক করি মারু অল্প রাখো দরার কাছে যাম তারপর ভিডিওটা হ্যাক করি বিদায় লম দরা কইনা বাই বাই ঠিক আছে আর শুভেচ্ছা বহুত বহুত শুভেচ্ছা থাকিল আর জায়গাখানির নাম কি আছে নগাঁও নগাঁও ডিস্ট্রিক্ট দরং দরং ডিস্ট্রিক্টর নগাঁওর নীলোৎপল চলিহার বিয়া খালো আর ঠিক আছে বহুত ভাল লাগিল শুভেচ্ছা থাকিল বাই বাই